Keneke Khana বা ইয়া কিহৰ সবজি মটৰ আলু আৰু অমিতাৰ এটো বাৰু আমি নাৰায়ণপুৰৰ পৰা আনা লোকেল ডিমটো নি নাৰায়ণপুৰৰ পৰা আনা লোকেল ডিম তাৰপা ইফালে সালাড বা ইয়া সালাড গাজৰ আৰু তিয়হৰ সালাড ইফালে বিন আৰু আলু ভাজি বা দুপৰীয়া খানা কপস তেন্তে আমি ভাত খাই লওঁ আজি ভাত পানী খাই অলপ শুই ললোঁ কাৰণ ৰাতি শুতে বহুত দেৰি হ'ল হাজবেণ্ড ডিউটি পৰা 9টাত আহি মেলি কথা পাতি খাওঁতে বনোতে 11টা বাজিলে আকৌ মই দিনত শুই দিলোঁ কালি গাটো বেয়া আছিলে কাৰণে তো শুই পেলাই উঠোতে সন্ধিয়াই হ'ল তাৰপিছত খাই বৈ ৰাতি টোপনি যোৱা নাই শুওঁতে মেলোতে মোৰ 12:30 1টামান বাজিলেগৈ তো এতিয়া দিনটো পূৰা মোৰ বিষাই আছে মোৰ তাৰপিছত অলপ শুই দিওঁতে এতিয়া ভাল পাইছোঁ তো এতিয়া মই কাপোৰৰ কাম কৰি আছোঁ আজি ভিডিঅ'টো ইমানকৈ বনোৱা হোৱা নাই বিয়া পতাৰ পৰা মোৰ এটাই টেনশ্যন দুপৰীয়া কি বনাম ৰাতিপুৱা কি বনাম আকৌ ৰাতি ভাবি থ'ব লাগে ৰাতিপুৱালৈ কি বনাম ৰাতি কি খাম হাই খোৱা কথাই ভাবি থাকিব লাগে এনিটাইম বহুত অশান্তি এতিয়া বাজিছে 8টা তো এতিয়া মোৰ টেনশ্যন হৈ আছে মই কি বনাওঁ মই ভাতটো নাখাওঁ সদায় দালিয়ে খাই আমনি লাগিছে কেইদিনমান ধৰিতো দালিয়ে খোৱা নাই ৰুটিয়ে খাইছোঁ কিবা খাওঁ আজি মোৰ ভাবি বনাওঁতেই দেৰি হৈ যোৱা হৈছে আজিকালি একেখিনি বস্তুকে খাই মোৰ আমনি লাগে একেটা বস্তুকে খাই থাকিব বহুত বেছি টান পাওঁ মই সদায় বেলেগ বেলেগ খানা খাই থাকিবলৈ পাব লাগে সন্ধিয়া খাবলৈ তিয়াই থোৱা চানাখিনি মই ভাবিছোঁ এতিয়া এইখিনিৰে আজি দালিয়া বনাওঁ তো বনাই ল'ম মই দালিয়াৰ কাৰণে এয়া গাজৰ বিন আৰু এটা আলু আপোনালোকেতো জানেই যোনসকলে মোৰ ভিডিঅ' চাই থাকে মই আলু বহুত কম খাওঁ তো সৰুকৈ এটা আলু জাষ্ট দি ল'ম এতিয়া মই কাটি কাবুলী বুট ৰঙা বুট মটৰ গোটা মগু দালি আৰু মচুৰ দালি দুটা গাজৰ বিন এটা সৰু চাইজৰ আলু এটা পিঁয়াজ এইখিনি চিম্পলকৈ বনাম আজি ইয়াত মই এতিয়া হালধি আৰু নিমখ এড কৰি ভালকৈ ভাজি ল'ম মই ইয়াত মছলাৰ ভিতৰত অকল গোটা জিৰাহে ব্যৱহাৰ কৰিছোঁ অন্য কোনো ধৰণৰ মছলা ব্যৱহাৰ কৰা নাই মই যিমান পাৰোঁ কম মছলা ব্যৱহাৰ কৰোঁ তো আপোনালোকেও যিমান পাৰে কম মছলা খাব কম তেল খাব মই এতিয়া ভাজি হৈ গ'ল মই ইয়াত 5 চামুচ দালিয়া ব্যৱহাৰ কৰিছোঁ আৰু ভালকৈ অলপ টাইম ভাজি ল'ম মই এতিয়া এইখিনি কুকাৰত দি লৈছোঁ টুকুটুকু হোৱালৈকে মই পানী দিছোঁ দেখিছেনে ইমানটো জোখত পানী দিছোঁ এতিয়া মই 5টা চিটি মৰাই ল'ম দেই লোকেল ডিম এটা ভাগি গ'ল তো তাৰে হোৱাইট পাৰ্টটো মই ভাবিছোঁ মুখত ঘঁহি লওঁ য়েল্ল' পাৰ্টটো দি এটা প'জ বনাই লওঁ এতিয়া এইখিনি শুকাই গ'ল মই মিঠাই হ'ব এইখিনি শুকাই গ'ল আপোনালোকেও ট্ৰাই কৰিব মই
এনেকৈ ডেপ ডেপ কৰি পেলাই স্কিন মুচি এনেকৈ জোৰছে জোৰছে ৰাপ নকৰিব মই এনেকৈ খাবৰ কাৰণে আমাৰ ডালিয়া ৰেডি আপোনালোকেও ট্ৰাই কৰিব আৰু কেনেকুৱা লাগে খাই মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব জুইটো কম কৰি লৈছোঁ আৰু তেলখিনি গৰম হৈছে এতিয়া আধাটো মই মুখতে লগাই দিলোঁ নিমখ দিছোঁ অকণমান ড্ৰাইকৈ বনাইছিলোঁ সদায় একে একে টাইপত খাই মই ভাল নাপাওঁ সেইকাৰণে সদায় অলপ বেলেগ বেলেগ কৰিব চাওঁ আমি ডালিয়া খিচিৰি খাই আছোঁ মোৰতো প্ৰিয়ই হয় আৰু হেল্ডিও বহুত মই লোকেল ডিমৰ পোৱা খাই বহুত ভাল পাওঁ কেনেকুৱা পাইছা মজা ফ্লেভাৰটো বহুত হেল্থ কনচিয়াছ তাই একদম অইল ফ্ৰী ফুড খুব ভাল পায় গতিকে একে কম তেলত খুব কম তেল দি বনাই বস্তুবোৰ গতিকে মই হেল্ডি হৈ গৈছোঁ এতিয়া আৰু কেনেকুৱা পাইছে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তেন্তে আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নটিফিকেশ্যন বেলটো টিপি দিব যাতে আগলৈ আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে নটিফিকেশ্যনবোৰ পাই থাকে বাই বাই